সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি আসাম ষ্টেট অপেন স্কুলৰ যিসকলে ইম্প্ৰুভৰ কাৰণে মাৰ্ক ইম্প্ৰুভৰ কাৰণে পৰীক্ষা দিছে বা যিসকলে অল ছাবজেক্ট এক্সাম দিছে সেইসকলৰ আজিকালি ৰিজাল্ট ঘোষণা কৰিছে। গতিকে আপোনালোকে কেনেদৰে আপোনালোকৰ একো অসুবিধা নোহোৱাকৈ আপোনালোকৰ নিজৰ মোবাইলত থৈ আপোনালোকে ৰিজাল্টটো চাব বা মাৰ্কশ্বিটটো ডাউনলোড কৰিব পাৰিব সেই বিষয়ে ক'বলৈ গৈ মই ভিডিঅ'টো বনাইছোঁ। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে সকলোৱে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু যাতে শ্বেয়াৰ কৰে যাতে এই নতুন নতুন ইনফৰমেশ্যনবোৰ সকলোৱে পাই থাকে আৰু আপোনাৰ লগতে যেন সকলোৰে উপকাৰ সাধন হয় সেই গতিকে আপোনালোকে এইটো শ্বেয়াৰ কৰিব। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমে আপোনালোকে কি কৰিব, হোম স্ক্ৰীণত যাব। এইটো হোম স্ক্ৰীণত গৈ আপোনালোকে গুগল ক্ৰমত ক্লিক কৰিব। গুগল ক্ৰমত ক্লিক কৰাৰ লগে লগে এনেদৰে আহি যাব। তো চাৰ্চ অৰ টাইপ ৱেব এড্ৰেছত আপোনালোকে টাইপ কৰিব আসাম ষ্টেট অপেন স্কুল, যিহেতু মোৰ আগতে টাইপ কৰা আছে ইয়াত আহি গৈছে। গতিকে ইয়াত মই চাৰ্চ কৰিলোঁ। চাৰ্চ কৰাৰ লগে লগে প্ৰথমতে আহি গৈছে প্ৰথম অপশ্যনতে ষ্টেট অপেন স্কুল আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল ASC.nic.in ষ্টেট অপেন স্কুল। তো প্ৰথমতে আমি ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত আপোনালোকে স্ক্ৰীনৰ লেফ্টত চাব প্ৰথমতে লিখা আছে হোম। এই চিম্বলটোৰ তলতে লিখা আছে হোম। হোমত মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে ঠিক তলতে চাব এই পিকচাৰটোৰ তলতেই লিংক ফৰ মাৰ্কশ্বিট ফৰ ASOS A block-2019 লিখা আছে। গতিকে আমি এই প্ৰথম অপশ্যনটোতে আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আমাৰ এণ্ড্ৰইড আহি গ'ল। তো ইয়াত আমি আমাৰ ৰোল নম্বৰটো বহাই দিম। এতিয়া আপোনালোকৰ যোনটো ৰোল নম্বৰ আছে ৰোল নম্বৰটো বহাই দিয়াৰ পিছত ক্লিক টু ডাউনলোড মাৰ্কশ্বিট বুলি ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰিজাল্টটো ইয়াত আহি যাব ধুনীয়াকৈ। ছাপ'জ মোৰ এজনৰ আছে এইটো 1712018102। তো মই এইটো নম্বৰ এনেদৰে বহাইছোঁ। এনেদৰে বহাৰ মই ক্লিক কৰি দিয়াৰ লগে লগে চাব এইটো মাৰ্কশ্বিটটো আহি গৈছে। এনেদৰে মাৰ্কশ্বিটটো অহাৰ পিছত আপোনালোকে ওপৰত চাব ৰাইট ছাইডত প্ৰিণ্ট বুলি অপশ্যন আছে। প্ৰিণ্ট বুলি অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইটো ডাউনলোড হৈ যাব। আৰু যদি আপোনালোকে কম্পিউটাৰত কৰিছে প্ৰিণ্ট কৰি ল'ব পাৰিব, আৰু যদি মোবাইলত আছে আপোনালোকে এনেদৰে কৰি তাৰমানে পিকচাৰটো আপোনালোকৰ স্ক্ৰীণত মিলাই আপোনালোকে স্ক্ৰীনশ্বট কৰি ল'ব পাৰিব। স্ক্ৰীনশ্বট কৰি লোৱাৰ পিছত আপোনালোকে সেইটো ধুনীয়াকৈ পিছত প্ৰিণ্ট কৰি দিব পাৰিব বা এনেদৰে ইউজ কৰিব পাৰে। তো এইটোৱে আমাৰ ভিডিঅ'টো। গতিকে সকলোকে অনুৰোধ কৰোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এইটো কৰিবলৈ অসুবিধা পায় আপোনালোকে মোৰ যোনটো ইউটিউবৰ ডিছক্ৰিপশ্যন বক্সৰ তলতে মোৰ লিংকটো দিয়া আছে। লিংকটোত ক্লিক কৰিও আপোনালোকে আপোনালোকৰ ৰোল নম্বৰটো বহাই আপোনালোকৰ মাৰ্কশ্বিটটো ডাউনলোড কৰিব পাৰিব। তো সকলোকে মোৰ চেনেলটো চোৱাৰ বাবে শুভেচ্ছা জনালোঁ। থেংক ইউ টু এভৰিবডি।